নমস্কাৰ মই নিৰঞ্জন লাহন এন এল টিপ ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছো আৰ্নিং ৰিলেটেড ভিডিঅ'সমূহ চাই থাকিবলৈ এল টিপছ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল একাউণ্টটো প্ৰেছ কৰি দিব যাতে নটিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পাই থাকে আজি মই আপোনালোকৰ সন্মুখলৈ এটা নতুন ৱেবচাইট লৈছোঁ যিটো লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন এটা আপোনাৰ সন্মুখত আহি যাব তাৰপিছতে আপোনালোকে ইয়াত ডাইৰেক্ট আপোনালোকে ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ আগতে মই আপোনালোকক দেখুৱাই দিছো চাওক যিটো নায়াল ক্লাউড মাইনিংছ ৱেবচাইট এইটো ৱেবচাইটত আপোনালোকে চাওক ইউজাৰ কিমান আছে ডিপজিট কিমান কৰিছে আৰু ডে' অনলাইন মানে ফিফটি ওৱান ডেইজ হৈছে এইটো ৱেবচাইটত গতিকে আপোনালোকে এইটো এটা কাম কৰি চাওক প্ৰথমতে মই আপোনালোকক ৰেজিষ্ট্ৰেশ্যন কৰি দেখুৱাই দিছো কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰপিছতে কি কৰিব লাগিব মই সম্পূৰ্ণ আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব এতিয়া চাওক ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে চাওক ইয়াৰ আপলাইন ইয়াত আপোনাৰ লগ ইন কৰিব লাগিব ইমেইল তাৰ পিছতে আপোনাৰ পাছৱৰ্ড দিব লাগিব আৰু এগেইন পাছৱৰ্ডত পাছপৰ্ট এগেইনত ক্লিক কৰি আই এম নট ৰব কৰি ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখা পাইছে আপোনালোকে ইয়াৰ একাউণ্ট হেজ বিন ক্ৰিয়েটেড গতিকে চাইন ইন ইন কণ্টিনিউ বা লগ ইনত ক্লিক কৰিব লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে তাৰ আগতে আপোনালোকে ইমেইলত এটা ভেৰিফাই যাব ভেৰিফাই এইটো আপোনালোকে কৰিব লাগিব তেতিয়াহে আপোনালোকে লগ ইন কৰিব লাগিব গতিকে আপোনালোকে ইমেইলটো লগ ইন কৰিব ইমেইলটো লগ ইন কৰি আপোনালোকে যিটো ইমেইলত ভেৰিফিকেশ্যন ক'ড আহিব সেইটো ভেৰিফাই কৰি দিব লাগিব তাৰপিছতে আপোনালোকৰ যিটো লগ ইন দিয়া আছিলে তাৰপিছত পাছৱৰ্ড দিব পাছৱৰ্ডটো দি আইনৰ প্ৰগত দি লগ ইনত ক্লিক কৰিব চাওক এতিয়া লগ ইন কৰাৰ পিছত আপোনালোকে চাওক ডাছবৰ্ডত আহি গ'লো ডাছবৰ্ডত ট'টেল বেলেঞ্চ দেখিছে জিৰ' যিহেতু মই ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰিছো আৰু আপোনালোকক মই পে'মেণ্ট লিংক ডেছক্ৰিপশ্যনত থকা টেলিগ্ৰাম চেনেলত দি থাকোঁ গতিকে টেলিগ্ৰাম চেনেলত আপোনালোকে এড হৈ ল'ব এতিয়া মই আপোনালোকক মাইনিং কেনেকৈ ইয়াত কৰিব আপোনালোকে ফ্ৰী মাইনিং গতিকে ফ্ৰী মাইনিঙত আপুনি চাওক মাইনিঙত আপুনি ক্লিক কৰক মাইনিঙত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এতিয়া আহিব চাওক আপোনালোকে ইয়াৰ কাৰেণ্ট বেলেঞ্চ মাইনিং ইনফৰ প্লেন লেভেল ওৱান মই যিহেতু ফ্ৰী কৰি আছোঁ এইটো আপোনালোকে এতিয়া চাওক বিট কইনত কৰিব পাৰে ইউৰিথিয়ামত কৰিব পাৰে লাইট কইনত কৰিব পাৰে এতিয়া চাওক আপোনালোকে ডগী কইনতো কৰিব পাৰিব ইউ এছ ডিতো কৰিব পাৰিব কইন আপোনালোকে যোনটো সুবিধা পায় আপুনি সেইটোতে এইটোত মাইনিং ষ্টাৰ্ট কৰি দিব পাৰে চাওক আপোনালোকে এনেকৈ জাষ্ট ছেভ কৰি দিয়ক মই ডগি কইনত জাষ্ট কৰি দিছোঁ আৰু আপোনালোকৰ যিটো মাইনিং ষ্টাৰ্ট হৈ যাব গতিকে মাইনিং ষ্টাৰ্ট হৈ যাব আৰু আপোনালোকে মাইনিং হৈ যোৱাৰ পিছত আপোনালোকে উদ্যোগ কেনেকৈ কৰিব উদ্যোগ কৰিব লাগে আপোনালোকে চিম্পুল চাওক আপোনালোকে মাইনিঙৰ য'ত মাইনিঙত ইয়াত ক্লিক কৰিছিলে দেখা পাইছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে উদ্যোগ উদ্যোগ কৰিব উদ্যোগ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো বিটকইন উদ্য বা যি বিটকইন বা ইউথিয়ান লিটকইন ডকি কইন যিহেতু আপোনালোকে যিটো মাইনিং কৰে সেই তাৰ আপোনালোকে চিলেক্ট কৰিব চিলেক্ট কৰি আপোনালোকে ইয়াত একাউণ্টটো দি দিব মই যিহেতু ডগিকইন কৰিছোঁ ডগিকইনৰ ইয়াত একাউণ্টটো আপুনি পেচ কৰি দিব পেচ কৰি দিয়াৰ লগে লগে মিনিমাম উইড্ৰ চাওক এক হেজাৰ ডগিকইন যেতিয়া হ'ব তেতিয়া আপোনালোকে ৰিকুৱেষ্ট পঠাব পাৰিব আৰু যদি মই চাওঁ বিটকইন যদি চাওঁ বিটকইনত আপোনাৰ জিৰ' পইণ্ট ডাবল জিৰ' ওৱান ফাইভ বি টি চি যেতিয়া হ'ব তেতিয়া মই আপোনাৰ ইয়াৰ পৰা উইড্ৰ কৰিব পাৰিম তাৰপিছতে মই ইউটিএমত চাওঁ ইউটিএমত জিৰ' পইণ্ট ওৱান ফাইভ আৰু বাকীখিনি মই সকলোখিনি গোটেইখিনি চাই দিছোঁ লিড কইনত যদি চাওঁ জিৰ' পইণ্ট টু ফাইভ আপোনাৰ যেতিয়া হ'ব তেতিয়া উদ্যোগ কৰিব পাৰিব আৰু ডগীকইনত আপোনাৰ এক হেজাৰ ডগীকইন হ'ব লাগিব তেতিয়াহে আপুনি ইয়াৰ পৰা উদ্যোগ কৰিব পাৰিব গতিকে আপোনালোকে ভালদৰে চাওক ইয়াত আপোনালোকে যেতিয়া আপোনালোকে ইয়াত এই একাউণ্টটো দিব তেতিয়াই উদ্যোগ কৰিব পাৰিব ইয়াত একাউণ্টটো আপোনাৰ যিটো আই ডি একাউণ্ট ডিবিটকইন আইডি বা যিটো লিড লিড কইন আই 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 আইডি সেই আইডি টি আপুনি ইয়াত প্ৰেছ কৰি দিয়ক তাৰপিছতে ৰিকুৱেষ্টত ক্লিক কৰক এনেদৰে আপোনালোকে মাইনিং ষ্টাৰ্ট কৰি দিয়ক ফ্ৰী মাইনিং ৱেবচাইট